আমাৰ অনুষ্ঠানলৈ দৰ্শকসকলক স্বাগতম জনাইছোঁ। আজি আমাৰ অনুষ্ঠানত আছে অসমৰ অন্যতম প্ৰতিভাৱান চিত্ৰশিল্পী ভাস্কৰ শিৱপ্ৰসাদ মৰাৰ। শিৱ, আমাৰ অনুষ্ঠানলৈ তোমাক স্বাগতম জনাইছোঁ। নমস্কাৰ শিৱ। তোমাৰ এখন এনেকুৱা এটা জেগাৰ পৰা তুমি আহিছা যিটো জেগা বিশ্বনাথ চাৰিআলিৰ, যিটো জেগাৰ পৰা আজি যিটো অৱস্থাত উপনীত হৈছাহি, সেই অৱস্থাটোলৈ আহি পাবলৈ তোমাৰ কেনেকুৱা ধৰণৰ সংঘৰ্ষ আৰম্ভ হৈছিল? এই সংঘৰ্ষৰ কথা ক'বলৈ গ'লে বহুত দীঘলীয়া ক'ব লাগিব। তথাপি ক'ৰ পৰা কওঁ মানে, তথাপি সৰুকালটো কেনেকুৱা আছিল? সৰুকালত যিহেতু আৰ্টৰ বিষয়ত আমি কথা পাতিম, সৰুকালত সেই বিষ্ণু ৰাভা, জ্যোতিপ্ৰসাদ তেওঁলোকৰ গানবোৰ গাওঁ আৰু তেওঁলোকৰ ছবি আঁকো, আৰ্ট কম্পিটিশ্যনবিলাক হয়। আৰু মই নিজে বিষ্ণু ৰাভা সংঘ আমাৰ গাঁৱত আছিলে, সেই বিষ্ণু ৰাভা সংঘত মই যেতিয়া ক্লাছ 9-10 পালোঁ তেতিয়া মোক এছিষ্টেণ্ট ছেক্ৰেটেৰী বনাই দিছিলে। সেই তেতিয়া মই প্ৰচিডিং লিখোঁ, প্ৰগ্ৰেমবিলাক আমি আয়োজন কৰোঁ। সেই তেতিয়াই তেতিয়াৰ পৰা আৰম্ভ হৈছে মানে মোৰ কলাৰ প্ৰতি এটা আগ্ৰহ। তেতিয়াই নাটক কৰোঁ, গান গাওঁ, ছবি আঁকো, এই তিনিওটা কণ্টিনিউ চলি থাকে। তাৰপিছত সেই কলেজ পালোঁ, কলেজ পোৱাৰ পিছত অকণমান ছবি অঁকাৰ প্ৰতি ধাউতিটো বাঢ়িলে। খগেন বৰদলৈক লগ পালোঁ, বিশ্বনাথ কলেজতে পঢ়িছিলা? বিশ্বনাথ কলেজ। মই যেতিয়া খগেন দাক লগ পালোঁ তেতিয়া মই হাই ছেকেণ্ডেৰীত পঢ়ি আছিলোঁ। খগেন বৰদলৈ তেওঁ গুৱাহাটী আৰ্ট কলেজৰ পৰা পঢ়ি গৈ তাত তেওঁ আৰ্ট স্কুল খুলিছে। তেওঁক লগ পোৱাৰ পিছত মানে মোৰ আৰ্টৰ প্ৰতি বহুত কথা জানিলোঁ। গুৱাহাটীত এখন আৰ্ট কলেজ আছে আৰু আৰ্টৰ অনুষ্ঠান ক'ত ক'ত আছে অল ইণ্ডিয়া তেওঁৰ মুখত শুনোঁ। তাৰপিছতে আৰ্টৰ যিখিনি মানে ভৱিষ্যত কি হ'ব পাৰে, সেই এই মানে কেৰিয়াৰ যে ল'ব পাৰি কেৰিয়াৰ হিচাপে, সেই কথাখিনিবোৰ তেওঁলোকৰ পৰা গম পালোঁ। আৰু যেনেকৈ মই ছবি আঁকি গ'লোঁ 92-93 দুবছৰ কণ্টিনিউ আমি এক্সিবিশ্যন পাতিলোঁ তাত। দুৰ্গা পূজাত আমি বীণাপাণি নাট্য মন্দিৰত এক্সিবিশ্যন পাতোঁ আৰু সেই এক্সিবিশ্যনবিলাকত মই যথেষ্ট প্ৰশংসা পাইছিলোঁ ৰাইজৰ বিশ্বনাথ চাৰিআলি। আৰু চাহ বাগানবিলাকত সাধাৰণতে তেনেকুৱা ধৰণৰ পৰিৱেশ নাথাকে যিটো তুমি পাইছো বুলি? নহয়, একচুৱেলি আমাৰ বাগান নহয়, আমিতো গাঁৱত আমাৰ মিজিকা জান চাহ বাগিচাত আমাৰ দুটা আছিলে। তাৰপিছতে তাৰ পৰা গাঁৱত আহি গ'ল, আৰু গাঁৱত অহাৰ কাৰণে তাত পৰিৱেশ বিশ্বনাথ চাৰিআলিৰ যিটো মানে বিশ্বনাথ চাৰিআলি এখন সাংস্কৃতিক মানে এটা চহৰ, তাত মানে নাটকৰ পৰা লৈ গান চব ভাল পৰিৱেশ এটা আছে। গতিকে সেইখিনি মোৰ এটা পজিটিভ কথা হ'ল। আৰু বীণাপাণি নাট্য মন্দিৰত এই বিভিন্ন ধৰণৰ প্ৰগ্ৰেম হৈ থাকে, আমি সেইবিলাক চাওঁ, এনজয় কৰোঁ। আকৌ আমি যেতিয়া ডাঙৰ হ'লোঁ, কলেজত আহিলোঁ, তাৰপিছত আমি নিজেও তাত কিছুমান প্ৰগ্ৰেম কৰিছোঁ। তো সেইবিলাকেই মোৰ মানে এই আৰ্টৰ প্ৰতি অকণমান ধাউতিটো বাঢ়ি গ'ল। তুমি ইয়ালৈ আহি পেলাই তুমি দুটা বিষয়ত কাম কৰি আছা, এটা হৈছে ভাস্কৰ্য শিল্প আৰু এটা হৈছে পেইণ্টিং, দুইটা কোনটোত কাম কৰি বেছি কমফৰ্ট ফিল কৰা? বেলেগ বেলেগ সময়ত বেলেগ বেলেগ মজা লাগে। তাৰমানে মই প্ৰথমতে পেইণ্টিঙেই আৰম্ভ কৰিছিলোঁ আৰু ভাস্কৰ্য গঢ়াৰ এটা হাবিয়াস এটা আছিলে মনতে। যেনেকৈ সৰুতে আমি ক্ৰাফ্টছৰ কাম কৰিছিলোঁ, সৰু সৰু চৰাই কাটোঁ, কাঠে কাঠেদি কাটোঁ, বাঁহৰ মূঢ়াত কিছুমান বস্তু কাটোঁ, সেইবিলাক ঘৰ সজাই ভাল পাওঁ। তো সেইটো একচুৱেলি তেতিয়া ক্ৰাফ্ট পৰ্যায়ত আছিলে, পিছত যেতিয়া কণ্টেম্পৰেৰী ফিল্ডত আহিলোঁ তেতিয়া মই অলপ কনচেপচুৱেলি কাম কৰিব ল'লোঁ। কিন্তু পেইণ্টিঙৰো মজা এটা বেলেগ আছে, পেইণ্টিংটো মোৰ আগৰ পৰাই আছিলে। আৰু যেতিয়া মই আৰ্ট কলেজত পঢ়ি থাকোঁতে মাষ্টাৰ ডিগ্ৰী বেচেলৰ ডিগ্ৰীত মই পেইণ্টিং মানে স্কাল্পচাৰত মেজৰ ল'লোঁ, সেই মেজৰ লৈ পিছত পেইণ্টিংটো মই কৰি থাকিলোঁ মাজে মাজে। কিন্তু শেহতীয়াভাৱে তুমি ডিজিটেল আৰ্টো কৰিছা, তাত এটা তুমি এৱাৰ্ড এটাও পাইছোঁ, অল ইণ্ডিয়া ফাইন আৰ্ট এণ্ড ক্ৰাফ্ট ছ'চাইটিৰ এৱাৰ্ড এটা পাইছোঁ। একচুৱেলি মই দেখিছোঁ গোটেই অল ইণ্ডিয়া মানে বাহিৰত যেতিয়া পঢ়িব গ'লোঁ, গোটেই বন্ধু বান্ধৱ এটা মানে ফিল এটা পালোঁ মানে গোটেই অল ইণ্ডিয়াৰ। আৰু তো দেখিছোঁ আজিকালি মানে ফাইন আৰ্টৰ ফিল্ডত অকল এটা মিডিয়াম দি কাম কৰিলে নহয়, চব মিডিয়াতে মানে কনচেপশ্যনবিলাক ফুটাই তুলিব লাগে আৰু বিভিন্ন ধৰণৰ বিভিন্ন মানে মনত কনচেপশ্যন আহি থাকে। তো কনচেপশ্যন অনুযায়ী মানে সি মিডিয়াম বিচাৰি পৰে, যে চব কনচেপশ্যন স্কাল্পচাৰত কৰি শেষ কৰিব নোৱাৰে, সি কেতিয়াবা পেইণ্টিং বিচাৰে। আকৌ যেতিয়া ডিজিটেল মিডিয়া এতিয়া বেছি ফেমাছ হৈ গৈছে, সেইটো মানুহে চাব বিচাৰে, এতিয়া টিভিত মানুহে চাব বিচাৰে বা কম্পিউটাৰত চাব বিচাৰে, তো সেই পেইণ্টিং এখন আমি কেনেকৈ দেখুৱাম টিভি বা কম্পিউটাৰত? তো সেইটোৰ কাৰণে আমি এতিয়া কিছুমান কাম মুভিটো কৰিছোঁ, মই শ্বৰ্ট ফিল্ম দুই এটা কৰিছোঁ নিজে নিজে,
আৰু পেইন্টিং বিলাক লৈ অকমান মুভি কৰি সেই বিলাক লৈ অকমান বেলেগ ধৰণৰ কাম কিছমান কৰি আছো মানে তুমি যিখন প্ৰাইজ পাইছিলা ডিজিটেল ডিজিটেল যিটো কৰ্ম আছিল তোমাৰ সেইটো সাবজেক্টটো কি আছিল তোমাৰ সাবজেক্টটো ফার্টিলিটি মোৰতো মেক্সিমাম কামে ফার্টিলিটি ফার্টিলিটি মাদাৰ যেনেকে চাহ বাগিচাক লৈ মই কাম কৰোঁ বা একচুৱেলি মোৰ প্ৰথম কনচেপশ্যনটো কেনেকে আহে মই প্ৰথম আপুনি কৈছে বিশ্বনাথ চাৰিআলিৰ পৰা মই কেনেকে আহিলোঁ সেই তাৰপৰাই মই আৰম্ভ কৰোঁ মানে যে মই কোন হয় মই এটা সাধাৰণ পৰিয়ালৰ এটা বিশ্বনাথ চাৰিআলি যেনেকুৱা এটা অঞ্চল তাৰপৰা যেতিয়া মই গুৱাহাটী আহিলোঁ গুৱাহাটীৰ পৰা ছত্তীশগড় গ'লোঁ ছত্তীশগড়ৰ পৰা দিল্লী গ'লোঁ এনেকৈ এই গোটেই মানে যে ঘূৰি পকোতে মানে মনলৈ আহে মানে মই কোন হয় মই কেলৈ কৰি আছোঁ এইবোৰ কেতিয়াবা তেনেকৈ ধেৰ মনলৈ আহে সেই তেতিয়াই মোৰ ছাবজেক্ট মেটাৰবিলাক মই বিচাৰি পাওঁ মানে যে মই মই অৰিজিনত তুমি গুচি যাব বিচাৰোঁ তাৰমানে মই কোন হয় কেলৈ এইবিলাক কৰি আছোঁ মানে এনেকুৱা আৰু যেতিয়া মই ডিফাৰেঞ্চবিলাক দেখা পাওঁ কিছুমান প্ৰকৃতিৰ ৰূপ ৰং সলনি হয় কেলৈ হয় কিয় হয় মানুহ কি আমি কেনেকৈ থাকিব লাগে এই টোটেল যিবিলাক কথাবিলাক আহে এইবিলাক ভাবি থাকোঁতে কিছুমান ছাবজেক্ট অট'মেটিক আহি পৰে মানে তেখেত তেনেকৈ এটা এটা সময়ত ওলাই যোৱা এটা ছাবজেক্ট এইটো ফাৰ্টিলিটি মই টাইটেলে ফাৰ্টিলিটি দিছিলোঁ সেই তেনেকৈ অট'মেটিক আহি যোৱা এটা বিষয়বস্তু সচেতনভাৱে তুমি নিৰ্বাচন নকৰা যায় মই এইটো ছাবজেক্ট লৈ কাম কৰিম সচেতনভাৱে নহয় কেতিয়াও মানে কেতিয়াবা আহি যায় মানে যুক্তিখন মানে হেৰি কিন্তু বেছিভাগেই এনেকৈ ভাবি থাকোঁতে আহি যায় অট'মেটিক মোৰ মনত আছে তোমাৰ এখন এটা সেই কাম চাইছিলোঁ আমি শংকৰদেৱ কলাক্ষেত্ৰত তুমি তেতিয়া পাছ কৰি ওলাইছা কলেজৰ পৰা আৰ্ট কলেজৰ পৰা তাতে এটা বেলেগ ধৰণৰ কাম হৈছিল বিভিন্ন ধৰণৰ চৰাই বাঁহবিলাক সজাই সজাই তুমি এটা বেলেগ ধৰণৰ কাম কৰিছিলা সেই কামটোৰ বিষয়ে কোৱাচোন অলপ তেতিয়া মোৰ ডাঙৰ কাম কৰাৰ খুব হাবিয়াস আছিলে এই কামটো দেখিছে এটা ডাঙৰ মানে ঠিক এনেকুৱা ইয়াতকৈ ডাঙৰ ডাঙৰ আছিলে দেখিছে চাগে নিশ্চয় সেইটো তাত মোৰ মিডিয়াম পেপাৰ পাল্প কাগজৰ মণ্ড আৰু এই বাঁহৰ যিটো সত্ৰীয়া ভাওনাত যিটো মুখা বনায় সেইটো টেকনিকটো মই তাৰ ঠিক আগৰ বছৰ 89ত মই হেমচন্দ্ৰ গোস্বামী চামগুৰি সত্ৰৰ তেওঁৰ পৰা মই শিকিছিলোঁ মানে তেওঁ কলাক্ষেত্ৰত যেতিয়া ইনগ্ৰেশ্যন হৈছে তাত এটা ৱৰ্কশ্বপ তেওঁলোকে ৰাখিছিলে সেই ৱৰ্কশ্বপত মোক মই ভাগ লৈছিলোঁ তাত হেমচন্দ্ৰ গোস্বামীৰ পৰা মই সেই টেকনিকটো শিকিলোঁ যেনে কেনেকৈ মুখা শিল্প মানে এই তৈয়াৰ কৰা হয় ট্ৰেডিশ্যনেল প্ৰচেছত তে সেইখিনি শিকাৰ পিছত আমাৰ ছাৰ তেতিয়া পৰ্ণতেন্দু বিকাশ ধৰ আছিলে কৃষ্ণ গোস্বামী আছিলে যে তেওঁলোকে ক'লে কি এই মিডিয়ামটো আমি মডাৰ্ণ ফিল্ডত যিহেতু কাম কৰি আছোঁ আৰু হেমচন্দ্ৰ গোস্বামী দাদা তেওঁলোকে ট্ৰেডিশ্যনেল ফিল্ডত কাম কৰি আছে তে এজ এ মডাৰ্ণ আৰ্টিষ্ট হিচাপে মানে মই সেই ট্ৰেডিশ্যনেল টেকনিকটোলৈ কেনেকৈ ডেভেলপ কৰোঁ মানে সেই হিচাপে ছাৰহঁতক মানে গাইড কৰিলে আৰু ঠিক তেনেকৈ কিছুমান কাম মই মোৰ কনচেপশ্যনত কৰিব ল'লোঁ সেইটো মোৰ ফাৰ্ষ্ট বিগিনিং আছিলে তেতিয়া কেনেকৈ কনচেপশ্যনবোৰ প্ৰকাশ কৰোঁ কামবোৰ ইমান ষ্টেণ্ডাৰ্ড নাছিলে কিন্তু হিউজ আছিলে ফ্ৰেছ আছিলে অলপ বেলেগ টাইপৰ আছিলে ভাল লগা এটা মানে ৰাইজে ভাল পাইছিলে আৰু সেইটো মোৰ মানে এটা টাৰ্ণিং পইণ্ট আছিলে মানে ঠিক পঢ়া শুনা শেষ হৈছে আৰু সেইটো সময়ত এটা চ'লো শ্ব' তাৰ কলাক্ষেত্ৰৰ নিচিনা আৰু কলাক্ষেত্ৰত এতিয়া প্ৰথম আছিলে আৰু মানুহৰ খুব আকৰ্ষণ হৈ আছিলে কলাক্ষেত্ৰত কি হৈছে চাওঁ মানে ঠিক সেইটো সময়তে অসমৰ ৰাইজে মানে দেখা পালে আৰু সেইটো সময়ত মিডিয়াও মোক ভাল কভাৰেজ দিছিলে আৰু মানুহে মানে বহুত প্ৰশংসা পালোঁ সেইটো সময়ত মানে বহুত সমাদৰ পালোঁ মানে তুমি বিশ্বনাথ চাৰিআলিৰ পৰাই গুৱাহাটী আহিলা গুৱাহাটী আৰ্ট কলেজলৈ আহিলা তাত আহি এজন ছাৰৰ নাম তুমি কৈছা প্ৰণৱেন্দু বিকাশ খুবেই প্ৰতিভাৱান আছিল তেখেত অকালতে হেৰাই গৈছে ইয়ালৈ আহি তুমি যিটো পৰিৱেশ পালা সেই পৰিৱেশত তুমি নিজকে কেনেধৰণে গঢ় দিছা আজিৰ ক্ষেত্ৰত থিয় হ'বলৈ এইটো এটা মোৰ কাৰণে এটা বহুত ডাঙৰ সুযোগ আছিলে যে মই ইমান গুণী জ্ঞানী প্ৰণৱেন্দু বিকাশ ধৰ তেওঁ ৰামকিং কাৰ্বেজৰ ষ্টুডেণ্ট আছিলে আৰু তেওঁ আমাক ডাইৰেক্ট শিকোৱা নাছিলে তেওঁ মানে কি হয় আৰ্ট কলেজত মানে বস্তুবিলাক অলপ বেলেগ ধৰণৰ যে আমি জেনেৰেল কলেজত পঢ়িব গ'লে তাত লেকচাৰাৰ এজন আহি লেকচাৰ দিলে বা পাঠ্যক্ৰম অনুযায়ী পঢ়ালে ইয়াত আমাক পাঠ্যক্ৰম থাকে কিন্তু ছাৰহঁতৰ ট্ৰিটমেণ্ট অকণ বেলেগ টাইপৰ মানে গুৰু শিষ্য যিটো এটা আশ্ৰমত যিটো কাৰবাৰ হয় সেই এনেকুৱা ধৰণৰ মানে তেওঁ এটা মোৰ মনত পৰিছে তেওঁ এদিন আহি মই টেৰাকাটা বনাইছিলোঁ টেৰাকাটাটো টান হৈছিলে মাটিতে তেওঁ আহি মানে উঠাই ভাল হৈছে বস্তুটো কিন্তু ভাল হৈছে বুলি মোক কোৱা নাই আমি জানো চবেই জানো ভাল হৈছে কামটো পিছত তেওঁ আহি ধৰি উঠাই এনেকৈ ভাঙি দিলে
পেলাই দিলে এটা ভাঙি গেল তারপর ওলাই গুছি গেল এই জয়েন কর মই আছো তারপর মোর তো বহুত বেয়া লাগিছিল ইমান ধুনিয়া ভাঙি দিলে পিছত মোৰ রিয়েলাইজ হয়েছিল পিছত মোক কইছে কথাটো যে মই কেলে ভাঙিলো মানে তো এটা ভাল হয়েছে বলে কই দিলে তো তুই ভালে পাই যাবি আর আর একো নকরিবি মানে তারপর মই পিছত রিয়েলাইজ করল যে ভাঙিব ভঙার পিছত কিন্তু জয়েন করব শিকালে সেইটা মোৰ কারণে এটা ডাঙর শিক্ষা আছে মানে ঠিক এনেকুৱা এটা পরিবেশ এটা পাইছো মানে এই কৃষ্ণ গোস্বামী যথেষ্ট দিছে খুব ট্রেডিশনেল হেৰিপৰা অহা মাজুলীৰপৰা অহা যথেষ্ট শিকিছো আর সারপা এই কথা শিকিল মানে এটা ট্রেডিশনেল আর্টর প্রতি মানুষের এটা নেচারেলি এটা টান থাকে প্রত্যেক মানুষের মানে ঠিক তেনেকে আমারও আছে মোরও যে ট্রেডিশন মই সরুতে আমার ঘরত মানে বেড়ত ছবি আঁকিছিলে বাইদেউহতে চোতালত যেটা কালী পূজা বা হোলি সময়ত ঘর সফা করে ঘর মছে আর ওয়ালত ছবি আঁকে চোতালত ছবি আঁকে সেইবোৰ আমার ট্রেডিশন আছিল আর কিছু পুতলা খাজে পুতলা পূজা করে পুত্রী তিহার বলে কয় আমার নিজের ট্রেডিশন মানে তো সেইবিলাকত আমি সরুতে আমি পুতলা খাজিছিলো আর কি বাইদেউহতর মই কাম করো মানে এই ডেকোরেশনের এই ঘরের মানে তো সেই ট্রেডিশনটা লই তার তারপর মই ডেভেলপ করল মানে সেই কৃষ্ণ গোস্বামী সারপর মই ফার্স্ট মানে সেইখানে পাইছিল রামকিঙ্কর বেজ রামকিঙ্কর বেজ মোর গুরুজি ডাইরেক্ট নাছিলে কিন্তু মোর গুরুজির গুরুজি আসে যে লাইফ হিস্ট্রি পড়ছো কাম দেখিছো শান্তি নিকেতনের যে পরিবেশ সাঁওতাল গাঁৱৰ আহি যিখিনি সাঁওতালি জনজীবনের উপর যিখিনি কাম করলে সেইখিনি মোক ইমপ্রেস করলে কামখিনি তো সেই মই চাহ বাগিচার পর আছো চাহ বাগিচার যথেষ্ট সমল আছে আর মোর হাতত মই সরুতে করা মোর এটা স্পিরিট এটা আছে মানে এটা মানে কি কয় এইটো তো সেই বস্তুখিনিক লৈ মই কামত ইউজ কাম করা এটা মানে হেৰি আছে ধাউতি আছে তো সেইখিনিক লৈ মই মোর নিজা কনসেপশন এটা বনোৱাত মই মানে ইয়াত সক্ষম হলো এনেকুৱা এটা পরিবেশত আর প্রথম পর্যায়ত তো ইমান এক্সিবিশনও হওয়া নাছিলে এটা স্টেট আর্ট গ্যালারি হয়েছিল তাত সঘনাই প্রদর্শনীও নহয় তারপরে ইফালে আর্ট সং বলে এখন গ্যালারি হল তাতো প্রদর্শনী আমি চাও তারপর আর্টিস্ট গিল্ডর গ্যালারি তারপর ইফালে কলাক্ষেত্র গ্যালারি হল লাহে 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 মানে গুয়াহাটি পরিবেশটা মানে অকমান উন্নতি হয়ে আছে এই গোটেখিনি দেখি আছো পাই আছো মানে আমি নিজাভাবেও কেবাখনো এক্সিবিশন করছো আর সমূহিয়া গ্রুপ শোতো ভাগ লৈছো তো গোটেই পরিবেশটা আর মানুষের যে সমাদর মানুষ আগত তুলনায় বহুত দর্শক আহিছে দর্শকবিলাকৰ কমেন্টস বিলাক পাইছো আর বাহিরতো কিছুমান শো করলো তো গোটেই মিলি এটা নিজের মানে যে কনসেপশন এটা বোল্ড এটা মানে লৈ আহে আর আত্মবিশ্বাসটো বহাই দিছে তার মানে এটা দীঘলীয়া যাত্রা আসলে এদিনতে সেইখিনি নহয়গে এটা দীঘলীয়া পর্যায়ত এটা মানে আহিছে এটা মানে তুমি নিজে নিম্ন মধ্যবিত্তৰ এটা পৰিয়ালৰ ল'ৰা আৰু বিশ্বনাথ চাৰিআলি তোমাৰ ঘৰখনৰ পৰা তুমি আজি এইটো অৱস্থা পাইছে যিটো অৱস্থা সঁচাকৈ প্ৰশংসনীয় তোমাৰ কষ্ট তোমাৰ মেধা বা তোমাৰ প্ৰতিভাৰ জোৰত আহি পাইছে এই প্ৰতিভা তোমাৰ স্বীকৃতিও পাইছা কমল কুমাৰী বঁটা তুমি পাইছা প্ৰথমবাৰৰ বাবে দিছিল প্ৰতিভাৱান চিত্ৰশিল্পীক সেই বঁটাটো প্ৰথমবাৰৰ বাবে তুমিয়ে পাইছা তেতিয়া কেনেকুৱা অনুভৱ হৈছিল তেতিয়া মোক সেইটোৱে মনত পৰিছে মানে মই কেনেকুৱা পৰিৱেশৰ পৰা আহিছোঁ আৰু কি কৰিছোঁ আর সত্য নিষ্ঠার কাম করলে নিশ্চয় সকলে ফল পায় মানে সেই একটা বিশ্বাস আহিছে মানে মইতো ভবা নাছিলো যে মই এনেকুৱা একটা অ্যাওয়ার্ড পাম এতিয়া ভাবিছিলো বহুত কাম করার পিছত পাম মানে কিন্তু তেওঁলোকে বিচারক সকলে নিশ্চয় দেখিছে কিবা এটা তাত আর খুবই ভাল লাগিছে আর আর কাম করার আর হেঁপা বাড়িছে আর কাম করব মানে এটা দায়বদ্ধতা এটা আহি গৈছে দায়বদ্ধতা আহিছে এনেকুৱা মানে তুমি নিজে চাহ বাগিচা পৰিয়ালৰ পৰা আহিছা আৰু তোমাৰ কামবিলাকত আগতেও আৰু এতিয়াও যি যিবিলাক কাম আমি দেখিছোঁ সেইবিলাকত চাহ বাগানৰ এটা স্পষ্ট প্ৰভাৱ দেখা যায় এই এটা সংমিশ্ৰণ হৈছে চাহ বাগিচাৰ যিটো পৰিৱেশৰ বা যিটো সংস্কৃতি যদিও তুমি গাঁৱত আহিছা মানে তাত ডাঙৰ হৈছা গাঁৱত চাহ বাগিচাৰ পৰা গৈ পেলাই গাঁৱত ডাঙৰ হ'লেও এটা পৰিৱেশটো কিন্তু বিশ্বনাথ চাৰিআলিৰ চাহ বাগানৰ লগত ওতঃপ্ৰোতভাৱে সম্বন্ধ আছে আৰু তোমাৰ কামবিলাকতো সেইবিলাক বহুখিনি প্ৰতিফলিত হৈছে আমি দেখাত তুমি কি অনুভৱ কৰা মই সেইটোৱে মই ৰিয়েল সেইটোৱে বুলি ভাবোঁ মই যিটো আৰ্টিষ্ট হোৱাৰ খাতিৰত মই মানে হেৰাই যাব নিবিচাৰোঁ যেনেকৈ মই মডাৰ্ণ আৰ্ট চিষ্টেম গতিকে মই দিল্লীত থাকিম বা মডাৰ্ণ কনচেপ্ট লৈ কাম কৰিম বা মানে যিটো মই কৈছোঁ মানে ৰুটৰ লগত মই থাকিব বিচাৰোঁ যিটো আমাৰ ৰুট বা যি পৰিৱেশে মোক
আকৃষ্ট করে মোক অনুভূত করে দিয়ে মই সেইটুক লৈহে মই কাম করব বিচার তেতিয়াহে মই মানে অন্তরে মই উজারি কাম করব পাৰিম এতিয়া চাহ বাগিচার মই অঙহি বঙহি মোৰ বাগিচাত আছে মোৰ গাঁৱত ঘর যদিও মানে মোৰ বাইদেউ চাহ বাগিচাত মোৰ দাদাহঁত আমাৰ নবৌহঁতৰ ঘৰ চাহ বাগিচাত আৰু আমাৰ পৰিয়ালৰ বহুতখিনি চাহ বাগিচাতে আছে মানে উজনি অসমত মেক্সিমাম আছে আৰু সেই চাহ বাগিচাৰ যিটো চাহ জনগোষ্ঠী সমাজখনৰ লগতো এটা ভাল পৰিচয় আছে আৰু সঘনাই আপাৰ আসামলৈ মোৰ যোৱা হয় আৰু সেই মানুহবিলাকৰ লগতে মেক্সিমাম টাইম মই পাৰ হয় গতিকে তেওঁলোকৰ দুখ যাতনাৰ লাইফটো মই আগৰ পৰাই মই দেখিছোঁ মানে আৰু শুনিছোঁ যথেষ্ট মানে যিসকল মানে বয়সস্থ লোক তেওঁলোকৰ পৰা কাহিনী হিচাপে মানে শুনিছোঁ কেনেকৈ এম পি বিহাৰ ঝাৰখণ্ড উড়িষ্যা সেই জেগাবিলাকৰ পৰা কেনেকুৱা কণ্ডিশ্যনত ইয়াত আহিব লগা হ'ল আৰু কি কণ্ডিশ্যনত ইয়াত যিটো ইকনমিকেলি কণ্ডিশ্যন ইয়াত আছে আৰু ছ'চিয়েলি যি যেনেকৈ আছে গোটেই ঘটনাখিনি মই খুব ওচৰৰ পৰা চাইছোঁ মানে আৰু সেই তাৰোপৰি যিটোবিলাক কালচাৰেল দিশ তেওঁলোকে যেনেকৈ খুবেই চহকী আৰু সেইবিলাক যে তেওঁলোকে কিছুমান ধৰক জাতিগতভাৱে কিছুমান ভাগ ভাগ হৈ আছে যেনেকৈ বাগানত আপুনি এতিয়াও গৈ দেখিব এইটো মুণ্ডা লাইন এইটো চাওতাল লাইন এইটো এনেকৈ ভাগ ভাগ হৈ আছে মানে সেই ভাগ ভাগবিলাকত প্ৰত্যেকৰে সুকীয়া সুকীয়া কলা সংস্কৃতি আছে মানে আমি সদ্যহতে দেখা যায় যে অসমৰ মানুহবিলাকে মানে চাহ জনগোষ্ঠী বুলি ক'লে এটা জাতি বুলি ভাবে আৰু ঝুমুৰটো তেওঁলোকৰ মানে এটা উমৈহতীয়া কিন্তু সেইটোৱে অকল নহয় মানে ইয়াত বিভিন্ন জাতি জনগোষ্ঠীৰ এটা সংমিশ্ৰণ আচলতে আৰু আমি যদি খুব ভালকৈ চাওঁ খুবেই মানে এটা চহকী কালচাৰেল এটা ভঁৰাল দেখা পাব কাৰণ ইয়াত একেলগে মধ্যপ্ৰদেশ আন্ধ্ৰা ইউপি ছত্তীশগড়টো এম পিতে আছিলে আগতে বিহাৰ ঝাৰখণ্ড ইফালে উড়িষ্যা ৱেষ্ট বেংগলৰ বেছি মানে ওচৰতে আছেতো এই কেইবাটাও ষ্টেটৰ কলা সংস্কৃতি একেলগে গোট খাই আছে আৰু পূৰ্বতে কি আছিলে এই কলা সংস্কৃতি যিবিলাক লোককলাবিলাক মানে জাতি হিচাপত মানে ডিভাইড আছিলে যেনেকৈ আমুক জাতিত আমুকটো উৎসৱ কৰে আমুক জাতিত তামুকটো উৎসৱ কৰে তে সেই বহুতখিনি মানে আজিকালি বহুতখিনি মিলাপি মানে মিক্স হৈ গৈছে কিন্তু কলা সংস্কৃতিৰ ক্ষেত্ৰত দেখি চাবলৈ গ'লে বহুতখিনি এতিয়াও মিক্স হোৱা নাই ছেপাৰেট হৈ আছে আৰু তাৰ কাৰণ ব্ৰিটিছ ৰুল কিছুমানো বুলি মই ভাবোঁ মানে কাৰণ ব্ৰিটিছ শোষণ কৰিবৰ কাৰণে তেওঁলোকে ছেপাৰেট কৰি থৈছিলে আগতে আৰু ছেপাৰেট কৰি থোৱাৰ কাৰণে যেনেকৈ আমাৰ ছত্তীশগড়ী কালচাৰ আপুনি বেলেগে দেখা পাব আপুনি ঝাৰখণ্ডৰ মুণ্ডাসকলৰ বা ওৰাওসকলৰ তেওঁলোকৰ প্ৰত্যেকৰে বেলেগ বেলেগ সুকীয়া আপুনি কালচাৰ দেখা পাব তে সেইটোক সেই ব্ৰিটিছে ভাগ কৰি থোৱাৰ কাৰণে প্ৰথমৰ পৰা যদি তেওঁলোকে যদি মিলা প্ৰীতি কৰি দিলেহেঁতেন তেতিয়ালৈ মানে গোটেইখন মিলি গ'লহেঁতেন আমি এটাও স্পষ্টকৈ দেখা নাপালোঁহেঁতেন গতিকে এইটো আমাৰ এটা সৌভাগ্যৰ কথা যে এটা কলা সংস্কৃতি এতিয়াও জীয়াই আছে কিন্তু যিটো ব্ৰিটিছৰ শোষণ নীতি আছিল অৰ্থনৈতিকভাৱে চাহ জনগোষ্ঠীৰ মানুহখিনি বা শিক্ষিত হাৰ চাহ জনগোষ্ঠীৰ মাজত খুবেই কম অৰ্থনৈতিকভাৱে যথেষ্ট পিছপৰা শিক্ষিত হাৰৰ ক্ষেত্ৰতো যথেষ্ট পিছপৰা কাৰণ ব্ৰিটিছৰ শোষণ নীতি আৰু সেই নীতিটো এতিয়াও ভাৰত স্বাধীন হোৱাৰ পাছতো পৰৱৰ্তী সময়তো সেই নীতিটো এতিয়াও চলি আছে সেই কথা তুমি এতিয়াও অনুধাৱন কৰা আৰু তোমাৰ শিল্পৰ মাজেদি সেইখিনি কথা তুমি উলিয়াবলৈ চেষ্টা কৰা নাই বহুবাৰ মই কৰিছোঁ সেইবোৰ কাৰণ আমি শিল্পীসকলে কোনো এটা বস্তুৰ সমাধান দিব নোৱাৰোঁ মানে আমি মই ফিল কৰা বস্তুটোক মই মানে যিমান পাৰোঁ প্ৰকাশ কৰিবলৈ চেষ্টা কৰিছোঁ কেতিয়াবা বস্তুটো ইলাষ্ট্ৰেটিভ হৈছে কেতিয়াবা খুবেই শ্বৰ্ট ফৰ্মত প্ৰকাশ কৰিছোঁ অকল অনুভূতিখিনি কেতিয়াবা মানে অলপ কিছুমান ইলাষ্ট্ৰেটিভ ব্যাখ্যা হৈছে কিছুমান কথা তে দৰ্শকে তাৰ মাজৰ পৰা লৈ দৰ্শকে নিজেই অনুভৱ কৰক নিজেই ডিচাইড কৰক মানে মই এই সমস্যাবিলাক মানে বহুত সময়ত বহুত ধৰণে প্ৰকাশ কৰিছোঁ মানে শিল্পী হিচাপে তোমাৰ বিদ্ৰোহ কৰিব মন নাযায়নে সেইটো বিষয়ে অঁ যায় মোৰ আছে ছবিত তেনেকৈ বহুতখিনি বিদ্ৰোহ আছে কিন্তু সেইটো ছবিৰ ভাষাৰে গম পাইছোঁ যেনেকৈ মই এটা পেইণ্টিঙত কৰিছিলোঁ কেইবাটাও মুখ মানে খুব চিঞৰি আছে চাহ বাগিচা গোটেই মুখকেইটা যেন চাহ বাগিচাৰ পৰা পাতখিনি গৈ মুখ হৈছেগৈ এনেকৈ মই স্কাপচাৰতো কৰিছোঁ চিঞৰ বুলি নাম দিছোঁ খুব মানে চিঞৰিছে একদম আৰ্তনাদ কৰি তে সেইটোৱে বিদ্ৰোহ মানে তে সেইবোৰ ভিজুৱেলি মানুহক এটা
মানে এটা কি কয় মানে আঘাত এটা আনিব পারে সাংস্কৃতিকভাৱে বিদ্ধ কৰা কথাটোৱে মই কৈছো সেইটোই কাৰণ আমি লেকচাৰ দি কৰিব নোৱাৰো বা লিখিব নোৱাৰো গতিকে তেওঁলোকে চাব ভিজুৱেলি সেই দৃশ্যটো চাই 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 যিটো বিদ্ৰোহ ভাৱটো আহি যাব মনলৈ মানে সেইটো তেনেকৈ হয় ফাইন আৰ্টটো তেনেকৈ হয় একচুৱেলি ভিজুৱেলি মানে মানুহক এট্ৰেক্ট কৰে এতিয়া মুখ বুলি কওঁতে মোৰ মনত পৰিছে তুমি মুখা শিল্পটো শিকাৰ পাছত বহুখিনি মুখাৰ কাম কৰিছিলা বেলেগ বেলেগ ডিজাইনৰ মুখা সেই মুখা এটা চিৰিজ টাইপৰ আছিল সেইটোৰ বিষয়ে অকণমান ক'বা নেকি মুখা মই যেনেকৈ পাৰিছোঁ কৰি গৈছোঁ মানে মুখাৰ কাৰণে মই যেনেকৈ ট্ৰেডিশ্যনেল টেকনিকটোহে লৈছোঁ তাৰ পৰা বাকী যি মন যায় বেলেগ বেলেগ এক্সপ্ৰেশ্যন মোৰ কৰিব মন গৈছে আৰু মোৰ নিজৰ মুডটো বেলেগ বেলেগ হৈ থাকে নহয় কেতিয়াবা অলপ বেলেগ ধৰণৰ হ'ল কেতিয়াবা খুব ফূৰ্তি মুড থাকিলে অলপ বেলেগ ধৰণে ওলায় কেতিয়াবা অলপ মানে দুখিত মন থাকিলে অলপ বেলেগ টাইপৰ ওলায় তাৰ কাৰণে মই বেছি ইলাষ্ট্ৰেটিভ তাত কৰিবৰ চান্স নাই মানে আৰু তাত মুখাত এটা চান্স আছে মানে এই যিটো ফাইন আৰ্টৰ মানে যিটো সুকুমাৰ কলাৰ যিটো ভাৱ অনুভূতিক লৈ যিটো খেলা সেইটো বেছিকৈ খেলিব পাৰি মানে আৰু তাত মানে মই ব্যাখ্যা কৰিব নোৱাৰোঁ বেছিকৈ বহুত সময়ত বহুত ধৰণৰ আপুনি দেখিলেহে গম পাব যে তাত ফিল কৰা এটা বস্তু ফিল কৰা বস্তু ফিল কৰা বস্তু এতিয়া তুমি শেহতীয়াভাৱে কি কামত ব্যস্ত হৈ আছা সি মই কিছুমান কাম কৰি আছোঁ উড কাৰ্ভিং কৰি আছোঁ আৰু সৰু সৰু ড্ৰয়িং কিছুমান কৰি আছোঁ আৰু সেই ড্ৰয়িংবিলাক মই ডিজিটেল কৰিম প্ৰথমতে মই তুমি হেৰি কিছুমান কৰি আছিলা বুলি যে অসমৰ তিনিজন বিখ্যাত ব্যক্তিৰ এটা এটা বিশ্বনাথ চাৰিআলিৰ এই কমিশ্যন কামবিলাক কৰোঁ মাজে মাজে লক্ষীধৰ শৰ্মা দীননাথ শৰ্মা আৰু কমলাকান্ত ভট্টাচাৰ্য এই তিনিজনৰ মূৰ্তি বিশ্বনাথ চাৰিআলিতে স্থাপন হ'ব আৰু তাৰ কামটো মোৰ কণ্টিনিউ চলি আছে মানে এতিয়া বৰ্তমান এইটো এইটো মোৰ কমিশ্যন কাম সেইটো এভাগে চলি থাকে আৰু ইফালে ক্ৰিয়েটিভ কামৰ কাৰণে মই মানে যেতিয়া তেতিয়াই মোৰ ওলাই যায় কেতিয়াবা মই কাম নাই বহি আছোঁ ৰুমত তেতিয়া মোৰ ওলাই যাব পাৰে কেতিয়াবা ক'ৰবাত বেগত মোৰ সৰু বহি থাকে সেই তাতে মই সৰু সৰু কাম কিছুমান কৰি থাকোঁ পেনেনিং দি আৰু কেতিয়াবা পেঞ্চিল দি কৰোঁ সেইবোৰ মই আহি আকৌ স্কেন কৰি কম্পিউটাৰত নি আকৌ সেইটো ডিজিটেল কাম কৰোঁ মানে আটাইকেইটা মিডিয়ামতে তুমি বস্তুখিনি নিজকে উন্নত পৰা উন্নত কৰিবলৈ চেষ্টা কৰিছা আৰু মই খুব ৰিচেণ্টলি এটা শ্ব' কৰিম এক্সিবিশ্যন এটা সেইটো মাল্টিমিডিয়া আচ্ছা তাত স্কাল্পচাৰ থাকিব পেইণ্টিং থাকিব পেইণ্টিঙৰ কেইবাটাও মিডিয়াম থাকিব ড্ৰয়িং থাকিব আৰু ডিজিটেল থাকিব ডিজিটেলত ষ্টিলো থাকিব মুভিও থাকিব শিৱৰ কামবিলাকত আৰু এটা খুব বস্তু আমি লক্ষ্য কৰোঁ যে সেইটো হৈছে প্ৰকৃতিৰ উপস্থিতি তোমাৰ প্ৰতিটো কামতে মই প্ৰথমতে যে ক'লোঁ যে মই কোন মই কিয় সেই কথাবোৰ যেতিয়া ভাবি যাওঁতে গৈ মানে একেবাৰে আদিতে ওলাই মানে যে মই একচুৱেলি এ পাৰ্ট অফ নেচাৰ প্ৰকৃতিৰ আমি সন্তান হয় মানে তে সেইখিনিৰ পৰাই মানে আৰম্ভ কৰি আকৌ নিজক কি যিমান দূৰলৈ লৈ যাব পাৰি গৈ থাকোঁ মানে মানে আচলতে কি হয় মই মুখ বিচাৰিব গৈ এই মানুহৰ যিটো ক'ৰ পৰা মানুহ আৰম্ভ হ'ল মানুহ কিয় ছ'চাইটি কিয় এই চিৰন্তন প্ৰশ্নটো সেই তেতিয়াই গৈ প্ৰকৃতিত গৈ ঠেকা খায় আকৌ দেখোঁ গছৰ লগত আমাৰ এটা সম্পৰ্ক আছে এইটো এই কামটো এইখিনি তাৰ লগত অকণমান মিল আছে এটা গছক এটা মানুহ এজনে আলিংগন কৰি আছে গছ আৰু মানুহৰ এটা চিৰন্তন এটা মানে সম্পৰ্ক মানে এনেকুৱা ধৰণৰ কাম মানে প্ৰায়বোৰ কামতে আপুনি দেখা পাব গছ আৰু মানুহ তাৰ উপৰি সেউজীয়া ৰংটো খুব ব্যৱহাৰ কৰা যেন লাগে এতিয়া কৰা নকৰো মই ৰিচেণ্ট তোমাৰ কাম দেখা নাই কিন্তু এটা আহি যায় আহি যায় সেউজীয়া কালাৰটো তুমি খুব ব্যৱহাৰ কৰা মানে আহি যায় সেই বস্তুটো নিজে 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 আহি যায় মানে আচলতে আমি কোনো এটা ৰঙে ভাবি নকৰোঁ মানে মই মোৰ কথা কৈছোঁ বিশেষকৈ যেতিয়া ৰং লগাওঁ তেতিয়া ভাবি নাথাকোঁতেই মই এইটো ৰঙা দিম নে এইটো কি দিম মানে এই অট'মেটিক যেতিয়া আহি যায় এটা যেতিয়া মানে খুব ফৰ্চত যেতিয়া কাম কৰি থাকোঁ মানে পূৰা মন ঢালি এটা আৱেগিক হৈ তেতিয়া ৰংবিলাক অট'মেটিক আহি যায় মই যেতিয়া অলপ পিছত যেতিয়া চাওঁ তেতিয়া গম পাওঁ এইটো এনেকুৱা হৈছে সেই তেনেকৈ মানে ভবাটো খুব কম হয় মানে ভবাটো কম হয় নে মানে ভিতৰৰ পৰা যিখিনি মানে কি যুক্তিটো খুব কম লগোৱা যায় তাৰমানে তাত অংক নাথাকে যে মই ইয়াত ৰংটো ইমান দিম ইমান বগা মিক্স কৰিম ইমান কি কৰিম ইমান নি হ'ব এনেকৈ মানে অংক কৰি নাথাকোঁ মানে পটককৈ বগা অকণমান ল'লোঁ নীলা অকণমান ল'লোঁ হালধীয়া অকণমান ল'লোঁ মিলালোঁ লগালোঁ চালোঁ ভাল লগা নাই আকৌ কিবা এটা লগাই চালোঁ হৈছে কিন্তু তাত যদি আপুনি কয় যে ইয়াত কিমান পৰিমাণৰ লগাইছে মই ক'ব নোৱাৰোঁ
তোমার ভাস্কর্যবিলাক চাই নীলমণি ফুকন চাই খুব সুন্দর কিছুমান মন্তব্য করেছিল, খুব ভাল পাইছিল চাই। এই ভাস্কর্যর যেটো তোমার তোমার যেটো স্টাইল হেতু অলপ বেলেগ বেলেগ, হয়তো তুমি প্রকৃতির সন্তান হিসাবে বা চাহ জনগোষ্ঠীয় মানুষের পর অহার কারণে এই বেলেগ হয়েছে বলে তুমি ভাবা নে সচেতনভাবে এই বেলেগ হয়েছিল? মানে মই সেটাই কয়েছো, মই সচেতনভাবে কোনো কাম করা নাই, তারমানে করি যাওয়া পাসপোর্টের ক্ষেত্রে একই কথা। মানে কি হয়, যেটা ড্রয়িং করো, মই তো প্রথমে ড্রয়িংয়ের পর ডেভেলপ হয় কামটো, যেটা স্কাল্পচার এটা করো সেটা ড্রয়িং করে লো, ড্রয়িং করার পিছন ড্রয়িংটো যেতে তেতে আহি যায়। কেতিয়াবা সিটি বাসত গৈ আছো, কিবা এটা ভাবি আছো, মনলে কিবা এটা ভাব আহিছে, কিবা এটা রূপ এটা আহিছে, লগে লগে গৈ সেটো আঁকিলো, সেই বস্তুটোক লৈ ডেভেলপ হৈ হৈ সি এটা স্কাল্পচার হৈ যাব পাৰে, সেটোই পেইন্টিং হৈ যাব পাৰে, তেনেকৈ হয়। আৰু মই মেইনলি মানে মই সেইটো বিশ্বাস কৰোঁ ৰুটৰ লগত থকাৰো, মই যিমানেই ওপৰ নাযাওঁ মানে কিন্তু মই ৰুটত থাকিব বিচাৰোঁ। যেনেকৈ এই কিছুমান এক্সাম্পল আছিলে আপোনাৰ ভিনচেণ্ট ভেন গগ, তেওঁ বাৰে বাৰে তেওঁ হেৰি আছিলে খ্ৰীষ্টান, মানে খ্ৰীষ্টান ধৰ্মাৱলম্বী আছিল, তেওঁ ধৰ্মৰ কাম কৰি আছিলে, কিন্তু তেওঁ এটা গেলেৰীত চাকৰি কৰিছিলে, তো তেওঁ পেইণ্টিং বিক্ৰী কৰিব লাগে, তেওঁ সঁচা কথা কৈ দিয়ে, তেওঁ বিজনেছ কৰিব নোৱাৰে মানে, তেওঁ মানুহক ঠগিব নোৱাৰে, তো সেই তেনেকুৱা ধৰণৰ তেওঁ কাম বাদ দিবলগা হ'ল লাষ্টত, তেওঁ গৈ কয়লা খনিত, তেওঁ চাৰ্লছৰ কয়লা খনিত কাম কৰিব লৈছিলে, তো কয়লা খনিত তেওঁ ধৰ্ম প্ৰচাৰৰ কামত গৈছিলে। তাত গৈ তেওঁ কি হ'লগৈ, সেই যিবিলাক খাটি খোৱা মানুহ, সেই মানুহবিলাকৰ দুখ যাতনাৰ প্ৰতি তেওঁ মানে হেৰি হৈ গ'ল, তেওঁ সিহঁতক ছবি আঁকিব ল'লে, ছবি আঁকি আঁকি তেওঁ একদম ধৰ্ম প্ৰচাৰ কৰিবলৈ বাদেই দিলে। আৰু তেওঁলোকৰ ধৰ্মৰ এটা নিয়ম আছিলে কি সিহঁতৰ লগত বেছি ইণ্টিমেচি হ'ব নালাগে, কিন্তু তেওঁ ইণ্টিমেচি হৈ গ'ল, পিছত গৈ তেওঁ বাদ দিবলগা হ'ল সেই তেওঁ চাকৰি বাদ দি তেওঁ ছবি আঁকিব ল'লে। আৰু তেনেকৈ পল গগা, তেওঁ গৈ সেই তাহিতিত আদিবাসী মানুহৰ মাজত থাকি তেওঁ এজন আদিবাসী হৈ গৈছে মানে, গৈ সেই লাইফটো লৈ তেওঁ কাম কৰিছে মানে, তেওঁ তাত এটা শিপাৰ গোন্ধ পাইছে, শিপাৰ নিচিনা তেওঁ তাত সামুচি ধৰি কাম কৰি আছে, তো সেই বস্তুটো মানে মই বিশ্বাস কৰোঁ মানে বিশেষকৈ। শিৱপ্ৰসাদ মাৰাৰ কোন হয় সেই কথাটো শিৱপ্ৰসাদ মাৰে যাতে পাহৰি নাযায়, কাৰণ মোক একদম গুৰিৰ পৰা জানিব লাগিব মানুহে, এটা গ্ৰিপ থাকিব লাগিব কামবিলাক। আৰু এটা কথা মই দেখোঁ মানে, যেতিয়া এটা চিলা যেতিয়া উৰিব, তাক আপুনি যিমান তাৰ সূতাটো ধৰি থাকিব সি তিমানেই ওপৰত উৰিব, যদি আপুনি সূতাডাল এৰি দিয়ে বা কাটি দিয়ে, সেই কাটি পতং হৈ ক'ৰবাত দলং পলং হৈ মানে সময়ৰ বতাহৰ সোঁতত সি গৈ ক'ৰবাত পৰি থাকিব পাৰে। তেনেকৈ বহুত বহুত দেখা যায়, বহুতো তেনেকৈ মানুহক দেখা যায়, তেওঁলোকে মানে আধুনিকতাৰ বিচাৰি গৈ মডাৰ্ণ কাম কৰিব গৈ তেওঁলোকে নিজৰ পৰিচয়টো হেৰুৱাই দিয়ে, কোন ক'ত কিয় মানে ৰুটটো হেৰুৱাই দিয়ে, গৈ তেওঁ ক'ৰবাত পৰি থাকেগৈ। আধুনিকতাটো গ্ৰহণ কৰিব লাগে কিন্তু সেইটো ৰুটৰ লগত মিলাই থাকিব লাগে, কথাটো ক'ব বিচাৰিছে। ঠিক তেনেকৈ মোৰ কামত সেইটোৱে আপুনি দেখা পাব। আজি ফুকন ছাৰেও সেইটোৱে কয় যে যিবিলাক কামত মোৰ ছত্তীশগড়ৰ কিছুমান প্ৰভাৱ আছে বুলি, তেওঁলোকৰতো যথেষ্ট এইবিলাকৰ ষ্টাডি আছে মানে, তেওঁ ছত্তীশগড়ৰ কিছুমান কাম, তেওঁ আগতে কিছুমান কাম মোৰ কমেণ্ট কৰি দিছিলে, যিটো কথা মই বহুত পিছত বুজি পাইছিলোঁ। যেতিয়া মই ইয়াত গুৱাহাটীত মই ডিগ্ৰী পঢ়ি আছিলোঁ, তেতিয়া তেওঁ কিছুমান কমেণ্ট কৰিছিলে কামৰ প্ৰতি, তেওঁ কৈছিলে এইটো তোমাৰ বহুত ভাল আৰম্ভণি, যেতিয়া কলাক্ষেত্ৰত শ্ব' 99ৰ তাৰ যিখিনি কমেণ্ট আছিলে, সেই কমেণ্টখিনি মই যেতিয়া দুবছৰৰ পিছত মই ছত্তীশগড়ত বস্তাৰ এৰিয়াত গৈ যেতিয়া মই কাম কৰিছিলোঁ, তাত কিছুমান কাম মই দেখা পাইছিলোঁ যিবিলাক কাম মোৰ কামৰ লগত মিল আছে। সেই দুবছৰ মই যোৱাই নাই তাত, অথচ তাৰ লগত মোৰ মিল আছিলে, মই সেইটো মই দেখাই নাই কেতিয়াও। আৰু সেই কথাবিলাক ফুকন ছাৰে তেতিয়াই কৈছিলে যে ৰুটৰ লগত মিল আছে, তোমাৰ বাগিচাৰ গোন্ধ আছে, এই তুমি এইটো নেৰিবা, এনেকুৱা ধৰণৰ কমেণ্ট মানে এটা শিৱপ্ৰসাদ মাৰাৰ এটা বিশেষ ধৰণৰ ষ্টাইল হৈ গৈছে। সেই নিজস্বতা এটা কেৰেক্টাৰ এটা শৈলী এটা থাকিব লাগে মানে, আৰু সেই শৈলীটো আচলতে অট'মেটিক আহি যায়। আপুনি যিমান কাম কৰিব আধুনিক মানে বতাহৰ লগত নগৈ, তেতিয়া মানে অন্তৰৰ লগত অকণমান হেৰি কৰি সকলোৱে স্বীকৃতি দিছে যে শিৱপ্ৰসাদ মাৰাৰ এতিয়া এজন প্ৰতিভাৱান যুৱক হয়, ভাস্কৰ্যশিল্পৰ হৈছে। মই বেলেগ এটা কথালৈ আহিম, সেইটো কথা অলপ
হয়তো হেৰি বেলেগ এটা মিডিয়ামত তুমি কাম কৰিছিলা, তুমি কৈছা শ্বৰ্ট ফিল্ম তুমি নিজেও কৰিছা, তুমি নিজে অভিনয় কৰিছিলা কেইবাখনো চিৰিয়েল, দুখনমান চিৰিয়েলত অভিনয় কৰিছিলা নি? চিৰিয়েল চাৰিখন হ'ল, এতিয়া চাৰিখন হ'ল অভিনয় কৰিছিলা, অভিনয়ৰ অভিজ্ঞতা কোৱাচোন অলপ। অভিনয় আচলতে সৰুতে মই নিজেই লিখিছিলোঁ, সৰু সৰু ড্ৰামা লিখোঁ আৰু আমাৰ গাঁৱৰ সৰু সৰু ল'ৰা ছোৱালী ল'ৰা ছোৱালীবিলাকক লৈ ড্ৰামা কৰাওঁ মানে, সেই তেনেকৈ আৰম্ভ কৰিছিলোঁ। আৰু ফণি শৰ্মাৰ নাটক কৰিছিলোঁ আগতে, আপোনাৰ এই বিশ্বাসে মিলয় হৰি, সেইখন আমি কালাবজাৰ, এইখিনি আমি গাঁৱত কৰিছিলোঁ মানে, তো সেইখিনি আৰম্ভণি আছিলে। আৰু ইফালে সূৰ্য বৰা একাংকিকা নাট প্ৰতিযোগিতা বীৰাপানী যিটো হয়, তাৰ মই এটা সময়ত মেম্বাৰ আছিলোঁ, গুৱাহাটী অহাৰ পিছত সেইখিনি বাদ গ'ল। তেতিয়া বিশ্বনাথ চাৰিআলিত ভাল পৰিৱেশ এটা পাইছিলোঁ মানে, আৰু আমাৰ বুবুল বুথ্ৰা, বুবুল বুথ্ৰা তেওঁলোকো ভাল এটা হেৰি দিছিলে মানে, সেইখিনি তেওঁলোকৰ পৰা যথেষ্ট শিকিলোঁ মানে। আৰু সেই তেনেকৈ এটা আছিলে মানে হেঁপাহ এটা কিবা এটা কৰাৰ, আৰু সেই তেতিয়া যেতিয়াই পাওঁ মানে কৰি দিওঁ। মই নিজে তোমাৰ লগত এখন চিৰিয়েলত কাম কৰিছিলোঁ, তাত দেখিছিলোঁ যে তুমি খুব আণ্ডাৰ এক্টিং বুলি যিটো কওঁ, খুব নেচাৰেলি অভিনয়বিলাক কৰিব পাৰা, এইটো তুমি মানে অভিনয় শিকি পেলাই তেনেকৈ কৰিবলৈ আৰম্ভ কৰিছিলা নে? নাই, শিকাটো নাই, তেনেকৈ ক'তো শিকা নাই, সেইটো স্বতঃপুতভাৱে। একচুৱেলি মই স্ক্ৰিপ্টটো মই পঢ়িলোঁ, পঢ়াৰ পিছত কাহিনীটো বুজিলোঁ, বুজাৰ পিছত সেই চৰিত্ৰটো মই ষ্টাডি কৰিছোঁ মানে, মোৰ চৰিত্ৰটো কি হয় আৰু সেই চৰিত্ৰটোৰ মানুহজন কেনেকুৱা হ'ব লাগিব। আৰু বাগানৰ চৰ্দাৰ ৰোল আছিলে, আৰু বাগানৰ চৰ্দাৰ ৰোলটো মই জানো কেনেকুৱা হয়, বাগানৰ চৰ্দাৰ তুমি সদায় দেখি আছা, দেখি থাকোঁ সেইবিলাক, আৰু গতিকে সেই চৰ্দাৰ হ'বলৈ মই চেষ্টা কৰিছোঁ। আৰু আপোনাক তেতিয়া মই কোৱা নাই, মই ডাইলেক্টবিলাক মুখস্থ কৰিছিলোঁ অলপ বেলেগ টাইপৰ মানে, অলপ জোৰ জোৰকৈ মাতিব লাগে, আৰু গাঁৱততো সেইটো পৰিৱেশ নাই, এটা ৰিহাৰ্চেল কৰাৰ পৰিৱেশ। মই স্ক্ৰিপ্টটো লৈ গৈছিলোঁ নহয়, স্ক্ৰিপ্টটো লৈ গৈ মই ইফালে কুঁহিয়াৰ বাৰীত, পিছফালে বাৰীত গুজাওঁ, বাৰীত গৈ ইফালে চিঞৰি চিঞৰি কুঁহিয়াৰৰ মাজে মাজে, তাত মোক কোনেও নেদেখে, তাত গৈ মই পুৰা এক্টিং কৰি থাকোঁ অকলে অকলে। তুমি যিটো কাম কৰা মানে খুব ডেডিকেটেডলি কৰা। তাৰপিছত আহি মই ইফালে মোৰ অকণ মানে ডাইলগৰ ক্ষেত্ৰত মোৰ প্ৰব্লেম হোৱা নাই, আৰু চলি গৈছে মানে ধুনীয়াকৈ, মানে কোনোদিন হোৱা নাছিল। আমি যেতিয়া যিকেইদিন শ্বুটিং কৰিছিলোঁ, ডাইলগ তোমাৰ একদম স্পষ্টভাৱে মনত আছিল, আৰু হিন্দীতে আছিল নেকি? হিন্দীত আছিল। তোমাৰখিনি খুব অভিনয় ভাল লাগিছিল। আৰু এটা মই কথা সুধিম, যে বিশ্বনাথ চাৰিআলিৰ যিটো পৰিৱেশ আছিল শিল্প সংস্কৃতি সাহিত্যৰ সকলো ক্ষেত্ৰত, যদিও এখন সৰু চহৰ, ইজনে ইজনক সকলোৱে চিনি পায়, এনেকুৱা এখন সৰু চহৰৰ পৰাই আহিছা, তো তাৰ পৰা গুৱাহাটীলৈ অহাৰ পাছত সেই যিটো ৰুট আছিল তোমাৰ, সেই ৰুটটোৰ লগত আজি তুমি বিচাৰি ফুৰিলোঁ, সেই ৰুটটোৰ লগত অলপ যেন এটা গেপ আহিছে, এনেকুৱা তোমাৰ অনুভৱ হয় নেকি? গেপ আহিছে মানে কেনেকুৱা, এতিয়া যিটো পৰ্যায়ত মই ওলাই আহিছিলোঁ, এতিয়া সেই অলপ বেলেগ পৰ্যায়ত গুচি আহিলোঁ মানে। এতিয়া মই তাত গৈ মই ভাবোঁ কেতিয়াবা মই ইয়াত এটা এক্সিবিশ্যন পাতোঁ নেকি, সেই আগৰ যিখিনি মানুহক মই লগ পাইছিলোঁ তেওঁলোকক মাতি দেখুৱাওঁ নেকি মই কি কৰি আছোঁ, মানে গেপ এটা অনুভৱ কৰোঁ মানে। যিবিলাক মই মডাৰ্ণ কনচেপ্টত কাম কৰি আছোঁ, এতিয়া মোৰ কাম স্কটলেণ্ডলৈকে গৈছে, কিন্তু কেলৈ গৈছে, তাৰ কনচেপশ্যন কি, এই কথাবিলাক তেওঁলোকে কি বস্তু পালে যে তেওঁলোকে মোক ইয়াৰ পৰা আহি তেওঁলোকে কাম কালেকশ্যন কৰি লৈ গ'ল, কিন্তু আজি মোৰ লোকেল জেগাত সেই বস্তুটো মই পোৱা নাই, তো এনেকুৱা কিছুমান প্ৰব্লেম হয় মোৰ মানুহ। স্কটলেণ্ডৰ কথাটো কোৱাচোন, তাত কেনেকৈ ধৰণে তোমাৰ লগত যোগাযোগ হ'ল? স্কটলেণ্ডত একচুৱেলি গণেশ গোহাঁই, তেওঁ বৰোদাত থাকে, তেওঁতো ইণ্টাৰনেশ্যনেলি বহুত কাম কৰিছে, তেওঁলোকে প্ৰপ'জ পঠিয়ালে কি ইয়ং আৰ্টিষ্ট লাগে অসমৰ, তো অসমৰ ইয়ং আৰ্টিষ্ট বুলি ক'লে ৰাতুল গগৈ আৰু মই আছোঁ, তো আমাৰ দুটাৰ নাম প্ৰপ'জ কৰিলে, ৰাতুল আৰু কাম গৈছে, তো তাৰ পৰা মানুহ আহিলে, আহি মোৰ কাম চালে কেনেকৈ কাম কৰোঁ, বায়'ডাটা দিলোঁ, বায়'ডাটা চাই তাৰপিছত আকৌ আহিছে কাম চালে, আৰু গোটেই মোৰ লাইফ ষ্টাইলটো কেনেকৈ থাকোঁ গোটেই তেওঁলোকে পিছত চিলেক্ট হোৱাৰ পিছত গোটেই ৰেকৰ্ড কৰি লৈ গৈছে। আৰু দুটা কাম মোৰ, দুটা কাম ৰাতুল দাৰ আৰু গণেশ দাৰ এটা কাম গৈছে। স্কটলেণ্ডৰ ক'ত থাকিব বস্তু? গ্লাছগো মিউজিয়াম বুলি আছে, তেওঁলোকৰ আৰ্টৰ কেইবাটাও অনুষ্ঠান আছে, তেওঁলোকে মানে ৰেচিডেঞ্চি মানে কেম্পো পাতে, তাত গৈ আৰ্টিষ্ট থাকি গোটেই ৱৰ্ল্ডৰ আৰ্টিষ্ট গোট খায়, আৰু তেওঁলোকে খুব ইয়ং আৰ্টিষ্টবিলাকক বেছি এপ্ৰিচিয়েট কৰে, তাত আৰ্টৰ সমাদৰ খুবেই বেছি। আৰু তেওঁলোকে যে মোৰ কাম লৈছে, বহুত ছিষ্টেমত লৈছে, খুব মানে একদম পৰিষ্কাৰ ছিষ্টেমবোৰ, আকৌ যে এটা কাম কিনি লৈ গৈছে মোক পইচা দি দিব,
বস্তু উঠাই লৈ যাব তেনেকে নহয় তেওঁলোকে মোৰ টোটেল বায়োডাটা লৈছে মই ক'ত জন্ম ক'ত কি কৰোঁ টোটেল ভিডিঅ' ৰেকৰ্ডিং কৰি লৈ গৈছে আৰু গোটেই তাত মানে এলবাম থাকিব মোৰ মানে মোৰ বিষয়ে যদি কোনোবাই জানিব বিচাৰে তাত ক্লিক কৰিলে সব তেওঁলোকে দেখা পাব আচ্ছা তেনেকুৱা গোটেই চিষ্টেমত থৈছে এইটো আমি অসমীয়া হিচাপে আৰু পুৰা এগ্ৰিমেণ্টো কৰি লৈছে আৰু মোৰ কামৰ প্ৰতি মোৰ কপিৰাইটো মোৰ থাকিব এইটো নিশ্চয় আমি গৌৰৱ কৰিছোঁ যে তোমাৰ আৰু ৰাতুল গগৈ তাত গৈছে গ্লাছগো মিউজিয়ামত আমাৰ অসমীয়া দুজন শিল্পী প্ৰতিভাৱান দুজনে আৰু এটা কথা মই সুধিম বুলি ভাবিছিলোঁ এইটো হৈছে কি তুমি খুব ভাল কবিতা লিখিছিলা এটা সময়ত এতিয়া মই দেখা নাই কাৰণে এটা সময়ত বুলি কৈছোঁ এটা সময়ত তুমি ৰেগুলাৰ কবিতা লিখিছিলা কবিতা ওলাই থাকে মাজে মাজে কিন্তু এতিয়া বহুদিন কবিতাৰ চৰ্চা হোৱা নাই নেকি হৈছে কিন্তু মই প্ৰকাশ কৰা নাই কবিতা কবিতা আছে জাপি থোৱা আছে কবিতা লিখাটো কেনেকুৱা সৰুৰ পৰাই নে মানে যেতিয়াৰ পৰা কলেজ আৰম্ভ কৰাৰ পৰা আৰু কলেজমানৰ পৰা আৰম্ভ কৰিছোঁ হায়াৰ ছেকেণ্ডেৰী তেতিয়াৰ পৰা আৰম্ভ কৰা এই আটাইকেইটা মিডিয়ামত খোজকাঢ়ি তোমাৰ কেনেকুৱা অনুভৱ হয় নিজৰ যে আটাইকেইটা মিডিয়ামতে তুমি কবি হিচাপেও যথেষ্ট প্ৰতিভাৱান আছিলা তোমাৰ কবিতাবোৰ খুব ভাল আছিল ভাল লাগে আৰু মানে কি হয় মানে অনুভূতিবিলাক মই অলপ আগতে কৈছিলোঁ যে এটা মিডিয়াম সিহঁতে মিডিয়াম বিচাৰি ফুৰে মানে এতিয়া এটা স্কাপচাৰ আপুনি চালে কিন্তু সি কি কৈ আছে মানে সেইটো যদি শব্দৰে ক'বলৈ যায় সি কবিতাৰ ভাষা বিচাৰি ফুৰে তাক কিছুমান শব্দ যদি দি দিয়া যায় সি অলপ বেলেগ ধৰণৰ কিন্তু একজেক্ট তাৰ অনুবাদ নহয় যেনেকৈ এই স্কাপচাৰৰ কথা কওঁ ইয়াৰ এটা কবিতা হ'ব পাৰে কিন্তু ইয়াৰ নিচিনা একজেক্ট ইলাষ্ট্ৰেটিভ নহয় অলপ বেলেগ ধৰণে হ'ব একজেক্ট নহয় কিন্তু মিল থাকিব আপুনি মোৰ কবিতা পঢ়ি মোৰ ছবি চাই আপোনাৰ অনুভূতিটো একে একে যেন লাগিব মানে হয় এইটো একেজন মানুহৰ কৰা কাম কিন্তু একে নহয় দেখাত একে নহয় শুনাত একে নহয় কিন্তু কিবা এটা একে হয় এনেকুৱা মানে গোটেইখিনি কথা আমি পাতিলোঁ কিন্তু আৰু এটা কথা মোৰ জানিব মন গৈছে যে তুমি এনেকুৱা এটা ফেমিলিৰ পৰা আহিছা যিটো ফেমিলি তোমাৰ মা দেউতাই হওক বা সেই সমাজখন সেই সময়ত ইমান শিক্ষিত নাছিল তাৰ মাজৰ পৰা তুমি যে ওলাই আহিছা ওলাই আহিবলৈ সময়ত তোমাৰ ঘৰুৱা যিটো মানে পৰিৱেশ আছিল তাৰ পৰা তুমি কেনেধৰণে মানে তেওঁলোকৰ পৰা যিটো মা দেউতাৰ পৰা যিটো ছাপৰ্ট পোৱা বুলি কয় সেইটো তুমি পাইছিলা নে একচুৱেলি আমাৰ মা দেউতাই নাজানে নাজানে তেওঁলোকে একচুৱেলি পঢ়া শুনা কি সেইটো বিষয়েও নাজানে আৰু অশিক্ষিত আছিলে ল'ৰা ছোৱালী বহুতখিনি হ'ল আমাৰ নজন ভাই ককাই তাৰে মই সৰু ভাই ককা বাইদেউ পাঁচগৰাকী দাদা মোৰ তিনিজন তো বহুত ডাঙৰ পৰিয়াল হ'ল আৰু দেউতা মানে খুব নিষ্ঠাৰে কাম কৰিছিলে মই যিমান দিন দেউতাক পাইছোঁ দেউতা ঢুকাইছে 2006 চনত যিমান দিন মই দেউতাক পাইছোঁ মানে দেখিছোঁ তেওঁ বহুত ষ্ট্ৰং আছিলে ইমান ডাঙৰ পৰিয়াল যদিও খুব ধুনীয়াকৈ চলাই নিছিলে মানে আৰু তেওঁ পঢ়াবলৈও চেষ্টা কৰিছিলে চবকে পঢ়ি পঢ়ি লিখি কিবা এটা কৰ মানে তাৰপিছতে এই গাঁৱৰ যিবিলাক ল'ৰা ছোৱালী স্কুল যায় দেউতাহঁতো পঠিয়াই দিয়ে যায় স্কুল যায় স্কুল পঢ়িলে চাকৰি পায় এনেকুৱা আৰু ভাল মানুহ হয় তেনেকৈ স্কুল পঢ়িলে ভাল মানুহ হয় তহঁতিও ভাল মানুহ হওঁ এনেকুৱা আৰু সেই আমিও যাওঁ কিন্তু ঘৰত তেনেকৈ পৰিৱেশ নাছিলে মানে তাৰপিছত আমাৰ দাদা অকণমান পঢ়ি অলপ আগুৱাই গ'ল আৰু একচুৱেলি আমাৰ অঞ্চলটো অকণমান সেইটো সময়ত আজিকালি মই ক'ব নোৱাৰোঁ কিন্তু সেইটো সময়ত অকণমান কলা সংস্কৃতিৰ পৰা অকণমান আগবঢ়া আছিলে আমাৰ তাতে কেইঘৰমান আছিলে অকণমান আগবঢ়া মানে যেনেকৈ বুবুল বথুৰাৰ নাম ক'লোঁ আৰু হাজৰিকা ফেমিলি এটা আছে তেওঁলোক ইফালে চাৰিআলি তেওঁ আমাৰ দাদা একচুৱেলি মেট্ৰিক দিয়াৰ পিছত ডক্টৰ পুলিন শৰ্মাৰ তাত তেওঁ কাম কৰে তেতিয়া সেই এটা পৰিৱেশৰ লগত দাদা মানে হেৰি হৈ গ'ল সাঙুৰ খাই গ'ল তেতিয়া দাদাই মানে অলপ কিতাপ পত্ৰ পঢ়া হ'ল মানে এটা পৰিৱেশ এটা পালে মাজু দাদা তেওঁতে মেডিকেলত জব কৰে তাৰপিছতে দাদাই সেই আমাক পঢ়া শুনাৰ প্ৰতি অকণমান গুৰুত্ব দিছিলে আৰু মই কিবা কিতাপ পত্ৰ বহি লাগিলে দাদাক কওঁ দাদাই আনি দিয়ে আৰু দাদাই আগতে মোক ছোভিয়েত ৰাছিয়া এটা মেগাজিন ওলাই নহয় ছোভিয়েত দেশ বুলি সেই ছোভিয়েত দেশ মেগাজিন কিছুমান আনি দিয়ে তেওঁ আগতে সেইটো অসমীয়া সস্তা আছিলে আৰু তাত কিছুমান আৰ্টৰ কিছুমান বস্তু পায় মানে আৰ্টিকল প্ৰায় ৰেগুলাৰ থাকে সেইবোৰ মই আগতে চাওঁ মানে ছবিবিলাক চাওঁ আৰু তেনেকৈ বনাবলৈ চেষ্টা কৰোঁ সেই এনেকুৱা এটা পৰিৱেশ মই পাইছিলোঁ তাত আৰু গাঁৱত মানে
আমার যেটা বেস আসে আমার বেসটলেকে বহুত ভাল আসে আর এতিয়াও আমি যদি কেতিয়াবা গুট খাওঁ গাঁৱত গাঁওখনত আমি গুট খালে এটা মানে গাঁৱৰ মানুহে কয় তহঁতে মাজে মাজে গাঁৱত আহি থাকিবিচোন ভাল লাগে তহঁতে আহিলে কিবা এটা কৰ এবাৰ কিবা পাতিবি নেকি কিবা প্ৰগ্ৰেম এটা পতা কথা কয় তো সেই পৰিৱেশটো মই পাই গ'লোঁ মানে তাৰপিছত সেই পৰিৱেশটোৱে মূল লৈ আহিলে আমি মানে সেই মই প্ৰথমতে কৈছিলোঁ এই ৰাভা বিষ্ণুৰাভা সংঘ এটা আছিল তো বিষ্ণুৰাভা সংঘত আমি যথেষ্ট আলোচনাও হয় নাটক হয় গান হয় এইবিলাক সাংস্কৃতিক পৰিৱেশ এটা গঢ় লৈ উঠিছিল এটা উঠিছিল মানে তেতিয়া কিন্তু তুমি মাৰ কথাটো অলপ দেউতাৰ কথাটো কলা মাৰ কেনেকুৱা তো মাতো ঘৰতে থাকে মানে ৰান্ধোতে বাঢ়োতে যদিও তেখেতে মানে কথাখিনি বুজি পোৱা নাছিল কিন্তু সুবিধা গোটেইখিনি দিছিল মানে যে পথ উলিয়াই দিছিল ঘৰুৱা কাম বনত তেখেতে তোমালোকক হেৰি কৰা নাছিল একো আমি দাদাহঁতেতো পথাৰ যায় মই বেছি পথাৰ গৈ নাপালোঁ বহুত কম গৈছোঁ পথাৰলৈ আৰু এনেকুৱা অভিজ্ঞতা আছে পথাৰ গৈ লগে লগে আহি আৰু বোকা চোকা গাই তেনেকৈ স্কুলো গৈছোঁ আৰু গৰমৰ বন্ধটো পূৰা পথাৰতে যায় আমাৰ এটা ধুনীয়া মানে তেতিয়াৰ গাঁওবিলাকত আৰু এই কথাটো অলপ মই সুধিম নুসুধিম ভাবি ভাবি তোমাক সুধিছোঁ যে এটা সময়ত এনেকুৱা এটা পৰিৱেশ আছিল যিটো তোমাৰ কথাখিনি ভাবি কোৱাৰ শুনাৰ পাছত মই এনেকুৱা লাগিছে যে তোমালোকে সেইটো পৰিৱেশ পোৱা নাই কিন্তু বহু অঞ্চলত চাহ বাগিচা অধ্যুষিত অঞ্চলবিলাকৰ কাষৰে পাজৰে যিখিনি মানুহ থাকে তেওঁলোকে চাহ বাগিচা মানুহখিনিক এটা বেলেগ চকুৰে চাইছিল এতিয়াও হয়তো চায় এতিয়া মই নাজানো ভালকৈ কিন্তু এটা টাইমত চাইছিল এতিয়া হয়তো পৰিৱেশ অলপ অলপ সলনি আছে সেই পৰিৱেশটো তুমি হয়তো বিশ্বনাথ চাৰিআলিত পোৱা নাছিলা আমাৰ তাত নাই একচুৱেলি আমাৰ গাঁওখন কেনেকুৱা তাত মিক্স মানুহ আছে তাত নেপালী অসমীয়া বিহাৰী আমাৰ বাগিচাৰ মানুহ আৰু বাগিচাৰ মানুহ ভেৰাইটি আছে আপুনি আমি মাৰাৰ কাষ্টৰ মুণ্ডা আছে গৌড় আছে উৰাও আছে এক মিক্স আছে মানে মিক্স মানে মানুহ তাত আছে গতিকে তাত আমি এটা গোটেই মিলি আমি সেইকাৰণে মানে বিষ্ণুৰাভা সংঘত আমাৰ প্ৰায় সেই ডাইলেক্টটো মানে আমাৰ চলে কি আমি ইয়াত বিষ্ণুৰাভাৰ যিটো আদৰ্শ আছিলে তেওঁ গোটেই জাতি জনগোষ্ঠীক লৈ একেলগে তেওঁ কাম কৰিব বিচাৰিছিলে মানে যিটো সেই বস্তুটো আমি তাত আছিলোঁ মানে বিষ্ণুৰাভা সংঘত মানে সকলো জাতি জনগোষ্ঠীৰ মানুহ আছিলে আৰু তাত সেই কিছুমান প্ৰব্লেম তেনেকুৱা আমি পোৱা নাই আমি চব একেলগে মানে ধুনীয়াকৈ ডাঙৰ হ'লোঁ মানে সৌভাগ্যৱান নিশ্চয় আৰু সেইকাৰণে আজি এনেকুৱা এটা অৱস্থাত আহি পাইছে আৰু এটা তোমাৰ কিছুমান মই স্কাল্পচাৰ দেখিছিলোঁ যিবিলাক স্কাল্পচাৰ মানে অকল চাহ গছৰ মানে অকল চাহৰ পৰিৱেশ এটা চাহ গছৰ পৰিৱেশ এটাতে তুমি কিছুমান ভিজুৱেলাইজ কৰিছিলা যেনেকৈ অলপ আগত তুমি কৈছিলা তেনেকুৱা এটা কথা যে চাহপাতৰ গছবিলাকৰ পাতবিলাকে কিছুমান মুখ হৈ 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 চিঞৰ হৈ গৈছিল এই যিটো তোমাৰ মানে ভিতৰি যিটো চাহ বাগিচাৰ মানুহৰ প্ৰতি যিটো তোমাৰ মৰম চেনেহ হেৰি এই বস্তুটোৱে তোমাক বেলেগ যিখিনি মানে অসমীয়া জনগোষ্ঠী আছে সেই জনগোষ্ঠীখিনিৰ পৰা আঁতৰাই নিছে বুলি তুমি ভাবা নেকি নহয় একচুৱেলি তেনেকৈ নালাগে মোক মইতো পুৰা মতলীয়া হৈ মই কাম কৰি থাকোঁ মানে কোনে কি ভাবিছে সেইটোক লৈ ইমান গুৰুত্ব দিয়া নাযায় আৰু যিহেতু মই গুৱাহাটীত থাকোঁ আৰু একচুৱেলি শিল্পীৰ ভাষাটো হৈ গ'ল মানে সাৰ্বজনীন মানে চাহ বাগিচাক লৈ মই কাম কৰিছোঁ হয় কিন্তু মই চাহ বাগিচা মই মাৰ্কা মৰা নহয় এনেকুৱা মানে কথাটো আৰু চাহ বাগিচাক লৈ মই কেলৈ নকৰিম মানে কথাটো তেনেকুৱা মই কৰিমেই কাৰণ সেইটো মোৰ তেজত আছে সেইটো পৰা আঁতৰি যোৱাটোহে মোৰ কাৰণে বেয়া কথা হ'ব সেইটোৱে মই কৰিম আৰু সেইটোতে মই মজা পাম আৰু যিটো মই মজা পাম মই সেইটোৱে কৰিম আৰু সেইটো কৰি মই একচুৱেলি চাহ বাগিচা বুলি নহয় মই এই খাটি খোৱা দৰিদ্ৰ মানুহৰ জীৱনটোক লৈ কাম কৰিছোঁ আৰু খাটি খোৱা দৰিদ্ৰ মানুহ বুলি ক'লে তাত কোনো জাতি জনগোষ্ঠীক লৈ ভাগ কৰা নাযায় বহুত ক্ষেত্ৰত বহুতে তেনেকৈ কমেণ্ট কৰে কিন্তু সেইবিলাক মই ইফালে শুনি ইফালে উলিয়াই দিওঁ কাৰণ মই এইটো ইফালে মই স্পষ্ট জানো যে মই এই খাটি খোৱা মানুহবিলাকৰ যিটো তেওঁলোকৰ আপুনি দেখিব যে তেওঁলোকৰ যিটো সাধাৰণ যিটো মানৱ অধিকাৰ সেইটো ভংগ হৈ গৈছে মানে মৌলিক অধিকাৰ তেওঁলোকে তাত খাই বস্তু কৰিব নোৱাৰে বাগিচা অঞ্চলত এনেকুৱাও দেখা যায় মানে গতিকে এনেকুৱা কণ্ডিশ্যনত তেওঁলোকক আপুনি কি বুলি ক'ব আৰু তেওঁলোকে পাহৰি যায় মই কি জাতি কি জনগোষ্ঠী মানে আৰু তেনেকুৱাত আমি পাহৰি যাওঁ মানে এইবিলাক মই কি কৰি আছোঁ মানে মোক কাম কৰিব লাগে তেওঁলোকৰ দুখ দৰিদ্ৰবিলাক মোক আঘাত কৰিছে আৰু মোৰ ওচৰত এটা মাধ্যম আছে মই প্ৰকাশ কৰিব লাগে মানুহক জনাব লাগে বা মই নিজেই
আবেগিক হয়ে কাম করব লাগে মানে কেতিয়াবা মই দুঃখতো করো সুখতো করো মানে বস করে গিয়ে থাকো মানে ঠিক তেনেকে নহয় যে মই একদম সাভাগে চাই যে মোক মানে হেৰি করব বেলেগ একুয়ে মানে আঘাত নকরব তেনেকাওতো নহয় মই ফালে বোম ব্লাস্টর যেখিনি মানে মোর অনুভব হয়েছে তাক লই মই পেন্টিং কেবাটাও করিলো স্কাপচারও করেছো তেনেকে মই শিল্পী হলে ইনস্টলেশনও করেছো মানে দুঃখে দুঃখ বেদনা মানুহৰ ভিতৰলে নিজে নিজে আহে শিল্পী হলে গতিকে মানে মোর জন্ম চাহ বাগিচাত হল বলে মই চাহ বাগিচার শিল্পী নহয় মই মানুহৰ শিল্পী মানে আর চাহ বাগিচার মানুহও মানুহ আপনিও মানুহ ডেফিনেটলি এতিয়া স্কটল্যান্ডৰ যেটো কাম সিলেক্ট হয়েছে কিন্তু তো চাহ বাগিচার কামে আছে কিন্তু তেওঁলোকেতো মোক কোৱা নাই কোনোদিন তই চাহ বাগিচার শিল্পী হয় বলে তেওঁলোকে মোক মানুহৰ শিল্পী বুলি কাম সিলেক্ট করেছে ডেফিনেটলি এইটো কারণ সকলো ক্ষেত্রতে নিজৰ নিজৰ এটা পছন্দৰ নিজৰ নিজৰ অনুভৱৰ এটা কথা আছে মই কথাখিনি আৰু মই এতিয়া গুৱাহাটীত আছো গুৱাহাটীত মোৰ চাৰিওফালে যিবিলাক পৰিৱেশ হৈছে বা মই যিবিলাক দেখি আছো মানে সেইটো মোক আকৰ্ষণ কৰিছে মোক সেইবিলাক বিষয় লৈ মোৰ কাম ওলাইছে বহুত কথাটো তেনেকুৱা মানে গুৱাহাটীত যিটো কংক্ৰিট পৰিৱেশ যিটো হেৰি সেই গোটেইবিলাক লৈ মই যথেষ্ট কামো তেনেকৈ কৰিছোঁ ডাঙৰ ডাঙৰ বিল্ডিং কিছুমান বনাইছোঁ আৰু সেই বিল্ডিঙৰ মাজত খুব ঘন ঘন বিল্ডিং এটা স্কাপচাৰ আছে মোৰ তাৰ মাজত মানুহবিলাক ডাঙৰ ডাঙৰকৈ দিছোঁ তাৰমানে তাৰ মানুহ দ্য এক্সিষ্টেঞ্চ অফ হিউমেন এনেকৈ টাইটেল ৰাখিছোঁ তাৰ ঠিক তেনেকুৱা মানে যে বিল্ডিং আছে ইমান বিল্ডিং ইমান কোটি কোটি টকাৰ মানে ইয়াত কাৰবাৰ হৈ থাকে তাৰ মাজত মানুহৰ মূল্যটো চবতকৈ বেছি কোটি টকা নহয় এনেকুৱা ধৰণৰ কনচেপশ্যন কিছুমান মোৰ মনত আহে সেইবিলাকো মই স্কাপচাৰ কৰি পেলাইছোঁ ডেফিনেটলি শিৱপ্ৰসাদ মৰাৰ সদায় মানুহৰ শিল্পী হৈ থাকিবই আৰু শিৱ আমি বহুতখিনি আশা কৰিছোঁ যে অসমৰ যুৱ প্ৰতিভা হিচাপে আগলৈ এটা দীঘল বাট পৰি আছে আমি যথেষ্ট ভাল কাম তোমাৰ পৰা পাম বুলি আশা কৰিছোঁ তিনিওটা মিডিয়ামত হয় হয় আৰু আজি আমাক ইমানখিনি সময় দিয়াৰ কাৰণে শিৱ বহুতখিনি ধন্যবাদ।